সুপ্রভাত প্রিয় দর্শক, প্রত্যেক দিনার দরে আজিও স্টুডিওত মই দীপানিতাই লৈ আহিছোঁ আজিৰ দিনটোৰ ইতিহাস। আজি 2021 চনৰ অর্থাৎ নববর্ষৰ জানুৱাৰীৰ পঞ্চমটো দিন। অসমীয়া লেখেৰে 1942 চনৰ পুহ মাহৰ 20 দিন মঙলবাৰ। ১৫৭১ খ্ৰীষ্টাব্দত মোগল সম্ৰাট শ্বাহজাহানৰ জন্ম হৈছিল। ১৮৩১ খ্ৰীষ্টাব্দত পানামাই কলম্বিয়াৰ পৰা স্বাধীনতা লাভ কৰিছিল। আৰু 1863 খ্ৰীষ্টাব্দত বিখ্যাত ৰুছ অভিনেতা, শিক্ষক তথা চিন্তাবিদ কনষ্টাণ্টাইন চার্গেভাইছ ষ্টেনিশ্লেভস্কিৰ জন্ম হৈছিল। ১৯২২ চনত কাজী নজরুল ইসলামৰ বিখ্যাত বিদ্রোহী কবিতা প্ৰকাশিত হৈছিল। ১৯৩৩ খ্ৰীষ্টাব্দত আমেরিকা যুক্তরাষ্ট্রের 30তম রাষ্ট্রপতি কেলভিন কুলিজর মৃত্যু হয়েছিল। ১৯৩৩ চনত গোল্ডেন গেট ব্রিজর নির্মাণ কার্য আরম্ভ হয়েছিল। আৰু 1955 চনত পশ্চিমবংগৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ জন্ম হৈছিল। প্ৰিয় দৰ্শক, এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস। চাই থাকক ঈশান নিউজ ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটোৰ।